ঐতিহাসিক চৰাইদেউ মৈদাম ক্ষেত্ৰত চৰাইদেউ মহোৎসৱৰ আয়োজন। তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে আয়োজন কৰা হৈছে চৰাইদেউ মহোৎসৱৰ। নৱবৰ্ষৰ 5, 6, আৰু 7 জানুৱাৰীত চৰাইদেউ মহোৎসৱ 2024। ইতিমধ্যে মহোৎসৱৰ জোৰদাৰ প্ৰস্তুতি চলিছে। অসম চৰকাৰৰ পৰ্যটন নিগমৰ উদ্যোগত আৰু চৰাইদেউ জিলাবাসীৰ সহযোগত আয়োজিত চৰাইদেউ মহোৎসৱৰ বিভিন্ন কাৰ্যসূচী সন্দৰ্ভত সংবাদমেলৰ জৰিয়তে অৱগত কৰে উদযাপন সমিতিয়ে। চৰাইদেউ মহোৎসৱ জানুৱাৰী মাহৰ 5 তাৰিখৰ পৰা আৰম্ভ কৰিবৰ কাৰণে বা উদযাপন কৰিবলৈ সিদ্ধান্ত লোৱা হ'ল। টাই আহোম জনগোষ্ঠীৰ লোক সংস্কৃতিৰ লগতে বিভিন্ন জাতি জনগোষ্ঠীৰ সাংস্কৃতিক কাৰ্যসূচী তথা থলুৱা খেল ধেমালিৰ প্ৰতিযোগিতা তথা বিভিন্ন কাৰ্যসূচীৰ উপৰিও বৃহৎ বাণিজ্য মেলা, জনগোষ্ঠীয় খাদ্য মেলাৰো আয়োজন কৰা হৈছে চৰাইদেউ মহোৎসৱত। আনহাতে চৰাইদেউ মহোৎসৱৰ মুকলি সভাত ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ লগতে নাগালেণ্ডৰ মুখ্যমন্ত্ৰী, ৰাজ্যসভা তথা লোকসভাৰ কেইবাগৰাকীও সাংসদ, অসম চৰকাৰৰ মন্ত্ৰীও উপস্থিত থাকিব বুলি সংবাদমেলৰ জৰিয়তে জানিবলৈ দিছে উদযাপন সমিতিৰ সভাপতি তথা সোণাৰীৰ বিধায়ক ধৰ্মেশ্বৰ কোঁৱৰে। আৰু বিভিন্ন জাতি জনগোষ্ঠী সকলোকে আমি নিমন্ত্ৰণ কৰিছোঁ। সকলো জাতি জনগোষ্ঠী প্ৰতিনিধিত্ব কৰা ব্যক্তিসকলক আমি নিমন্ত্ৰণ কৰিছোঁ, তেওঁলোকক যাতে আমি ইয়াতে সমন্বয় বাৰ্তা আমি দিব পাৰোঁ আৰু ইয়াত তেখেতসকলক ভাল ধৰণে আমাৰ এটা সম্বৰ্ধনা জনাই তেখেতসকলক আমাৰ আন্তৰিকতা, আমাৰ মৰম চেনেহ বা আমাৰ সমন্বয়টো তেওঁলোকক আমি প্ৰকাশ কৰিব পাৰোঁ, তেনেধৰণৰ কিছুমান সিদ্ধান্ত লৈছোঁ। গতিকে আগন্তুক 3টা দিনত আপোনালোককো আহ্বান জনাইছোঁ, আপোনালোকে যাতে পূৰ্ণোদ্যমে আমাক সহায় সহযোগ আগবঢ়ায় তাকে কামনা কৰিছোঁ। চৰাইদেউৰ পৰা হাংসেং কোঁৱৰৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ঐতিহাসিক চৰাইদেউ মৈদাম ক্ষেত্ৰত চৰাইদেউ মহোৎসৱৰ আয়োজন। তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে আয়োজন কৰা হৈছে চৰাইদেউ মহোৎসৱৰ। নৱবৰ্ষৰ 5, 6, আৰু 7 জানুৱাৰীত চৰাইদেউ মহোৎসৱ 2024। ইতিমধ্যে মহোৎসৱৰ জোৰদাৰ প্ৰস্তুতি চলিছে। অসম চৰকাৰৰ পৰ্যটন নিগমৰ উদ্যোগত আৰু চৰাইদেউ জিলাবাসীৰ সহযোগত আয়োজিত চৰাইদেউ মহোৎসৱৰ বিভিন্ন কাৰ্যসূচী সন্দৰ্ভত সংবাদমেলৰ জৰিয়তে অৱগত কৰে উদযাপন সমিতিয়ে। চৰাইদেউ মহোৎসৱ জানুৱাৰী মাহৰ 5 তাৰিখৰ পৰা আৰম্ভ কৰিবৰ কাৰণে বা উদযাপন কৰিবলৈ সিদ্ধান্ত লোৱা হ'ল। টাই আহোম জনগোষ্ঠীৰ লোক সংস্কৃতিৰ লগতে বিভিন্ন জাতি জনগোষ্ঠীৰ সাংস্কৃতিক কাৰ্যসূচী তথা থলুৱা খেল ধেমালিৰ প্ৰতিযোগিতা তথা বিভিন্ন কাৰ্যসূচীৰ উপৰিও বৃহৎ বাণিজ্য মেলা, জনগোষ্ঠীয় খাদ্য মেলাৰো আয়োজন কৰা হৈছে চৰাইদেউ মহোৎসৱত। আনহাতে চৰাইদেউ মহোৎসৱৰ মুকলি সভাত ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ লগতে নাগালেণ্ডৰ মুখ্যমন্ত্ৰী, ৰাজ্যসভা তথা লোকসভাৰ কেইবাগৰাকীও সাংসদ, অসম চৰকাৰৰ মন্ত্ৰীও উপস্থিত থাকিব বুলি সংবাদমেলৰ জৰিয়তে জানিবলৈ দিছে উদযাপন সমিতিৰ সভাপতি তথা সোণাৰীৰ বিধায়ক ধৰ্মেশ্বৰ কোঁৱৰে। আৰু বিভিন্ন জাতি জনগোষ্ঠী সকলোকে আমি নিমন্ত্ৰণ কৰিছোঁ। সকলো জাতি জনগোষ্ঠী প্ৰতিনিধিত্ব কৰা ব্যক্তিসকলক আমি নিমন্ত্ৰণ কৰিছোঁ, তেওঁলোকক যাতে আমি ইয়াতে সমন্বয় বাৰ্তা আমি দিব পাৰোঁ আৰু ইয়াত তেখেতসকলক ভাল ধৰণে আমাৰ এটা সম্বৰ্ধনা জনাই তেখেতসকলক আমাৰ আন্তৰিকতা, আমাৰ মৰম চেনেহ বা আমাৰ সমন্বয়টো তেওঁলোকক আমি প্ৰকাশ কৰিব পাৰোঁ, তেনেধৰণৰ কিছুমান সিদ্ধান্ত লৈছোঁ। গতিকে আগন্তুক 3টা দিনত আপোনালোককো আহ্বান জনাইছোঁ, আপোনালোকে যাতে পূৰ্ণোদ্যমে আমাক সহায় সহযোগ আগবঢ়ায় তাকে কামনা কৰিছোঁ। চৰাইদেউৰ পৰা হাংসেং কোঁৱৰৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।